ৰাজ্যত আজি মুকলি হ'ব সমজিলা দুদিনীয়া কাৰ্যসূচীৰ প্ৰথম পৰ্যায়ত 39খন সমজিলা মুকলি কৰিব ৰাজ্যৰ মন্ত্ৰীসকলে প্ৰতিটো সমষ্টিতে থাকিব একোটাকৈ সমজিলাৰ কাৰ্যালয় প্ৰতিখন সমজিলাত নিযুক্তি দিয়া হ'ব এডিচি পৰ্যায়ৰ এজনকৈ বিষয়া পূজাৰ বতৰত ৰাজ্যত নেৰানেপেৰা বৰষুণ ৰাজ্যৰ ভিন্ন প্ৰান্তত যোৱা দুদিন ধৰি হোৱা নেৰানেপেৰা বৰষুণে ম্লান কৰিছে পূজাৰ উৎসাহ দুৰ্গা পূজাৰ নৱমী দশমীটো ৰাজ্যত বৰষুণৰ আগজাননী অসমীয়া ভাষাক ধ্ৰুপদী ভাষাৰ স্বীকৃতি অসমীয়াক ধ্ৰুপদী ভাষাৰ মৰ্যাদা প্ৰদানত অনুমোদন কেন্দ্ৰীয় কেবিনেটৰ প্ৰতিগৰাকী অসমীয়াৰ বাবে এয়া এক ঐতিহাসিক ক্ষণ বুলি প্ৰকাশ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বাংলা মাৰাঠী পালী আৰু প্ৰাকৃত ভাষাকো ধ্ৰুপদী ভাষাৰ মৰ্যাদা প্ৰদান অসমীয়া ভাষাক ধ্ৰুপদী ভাষাৰ স্বীকৃতি প্ৰদানৰ পাছতে ৰাজ্যজুৰি আনন্দৰ জোৱাৰ কেন্দ্ৰীয় কেবিনেটৰ অনুমোদনক আদৰণি ৰাজ্যৰ বৌদ্ধিক মহলৰ অসমীয়া ভাষাক এই মৰ্যাদা প্ৰদানৰ পাছতে প্ৰধানমন্ত্ৰীসহ কেন্দ্ৰীয় কেবিনেটক একযোগে কৃতজ্ঞতা মুখ্যমন্ত্ৰীৰ জাতীয় সংগঠনকে ধৰি সৰ্বস্তৰৰ লোকৰ আদৰণি ৰাজ্যত সকলো ধৰণৰ লটাৰী খেলত নিষেধাজ্ঞা আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ৰ লটাৰী খেল বন্ধ কৰিবলৈ প্ৰতিখন জিলাৰ আয়ুক্ত আৰু আৰক্ষী অধীক্ষকক নিৰ্দেশ আদালতৰ এসপ্তাহৰ ভিতৰত সকলো লটাৰী খেলৰ কমিটীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ ৰাজহুৱা স্বাৰ্থজড়িত আবেদনৰ শুনানি গ্ৰহণ কৰি আদালতৰ নিৰ্দেশনা মহানগৰীৰ খানাপাৰাৰ পৰা বাহনসহ অপহৃত হাইলাকান্দি চালকক মেঘালয়ত উদ্ধাৰ পশ্চিম গাৰো হিলছৰ জংঘলত হাত ভৰি বান্ধি বন্দী কৰি থোৱা অৱস্থাত অমিত কুমাৰক উদ্ধাৰ মহানগৰ আৰক্ষীৰ অমিতক অপহৰণ কৰি পৰিয়ালক 1 কোটি টকা মুক্তিপণ দাবী সংখ্যালঘু আৰু গাৰো সম্প্ৰদায় লোকে সংঘটিত কৰিছিল অপহৰণ কাণ্ড যোৰহাট মাজুলী দলঙৰ বাবে নতুনকৈ হ'ব নিবিদা দলং নিৰ্মাণৰ বাবে নতুন নিবিদাৰ আহ্বান কেন্দ্ৰীয় চৰকাৰৰ কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীক সাক্ষাৎ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সামাজিক মাধ্যমযোগে এই কথা জনায় মুখ্যমন্ত্ৰী ডঃ শৰ্মাই বিয়াৰ তিনিদিন পূৰ্বে গুৱাহাটীৰ দৰাৰ ৰহস্যজনক মৃত্যু ৰেল লাইনত ডিঙি কটা অৱস্থাত উদ্ধাৰ মঙলদৈৰ ধনমণি ভট্টাচাৰ্যৰ মৃতদেহ আত্মীয়ক বিয়াৰ নিমন্ত্ৰণ দিবলৈ গুৱাহাটীলৈ আহিছিল ধনমণিয়ে জিএমচি এইচত মৰণোত্তৰ পৰীক্ষা সম্পন্ন দালালক 4,000 কৈ টকা দি গুৱাহাটীত অবৈধভাৱে প্ৰৱেশ বাংলাদেশী নাগৰিকৰ গুৱাহাটীত প্ৰৱেশৰ সময়তে পুনৰ মেঘালয়ত আটক 17জনীয়া অবৈধ বাংলাদেশী নাগৰিকৰ দল ধৃত 16 অবৈধ বাংলাদেশী নাগৰিকৰে আছিল ভাৰতৰ আধাৰ কাৰ্ড যোৰাবাটত দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাক চালক উত্তম কাৰ্জীক গ্ৰেপ্তাৰ বুধবাৰে উত্তম কাৰ্জীৰ বালকাৰৰ সন্মুখত পৰি আছিল কটন বিশ্ববিদ্যালয়ৰ প্ৰশাসনীয় অধীক্ষক ধ্ৰুৱজ্যোতি বৰ্মনৰ মৃতদেহ ট্ৰেইলাৰ আৰু বালকাৰৰ সংঘৰ্ষত ধ্ৰুৱজ্যোতিৰ মৃত্যু হৈছিল বুলি কয় আৰক্ষীয়ে ধ্ৰুৱজ্যোতিক হত্যা কৰাৰ দাবী পৰিয়ালৰ দুৰ্গা পূজা কমিটীসমূহলৈ মহানগৰ আৰক্ষীৰ বিশেষ নিৰ্দেশনা আৰক্ষী প্ৰশাসনৰ পৰা অনুমতি লৈ পাতিব পাৰিব পূজা বৈদ্যুতিক শ্বৰ্ট চাৰ্কিট হ'লে দায়ী হ'ব পূজা কমিটি প্ৰতিখন মণ্ডপত চিচি কেমেৰা লগোৱাটো বাধ্যতামূলক পূজাস্থলী চাফ চিকুণ হৈ থকাৰ লগতে মণ্ডপৰ সমীপত পাৰ্কিঙৰ ব্যৱস্থা কৰিব লাগিব পূজা কমিটীয়ে ইজৰাইলক কৰা আক্ৰমণৰ পাছতে ইৰাণত জনতাৰ হৰ্ষোল্লাস ইজৰাইলৰ বিৰুদ্ধে মঙলবাৰে ইৰাণে ধাৰাসাৰ বেলিষ্টিক মিছাইলেৰে আক্ৰমণ চলায় ইফালে লেবাননত অব্যাহত আছে ইজৰাইলৰ বিমান আক্ৰমণ এই পৰ্যন্ত 1,974 গৰাকী লোকৰ মৃত্যু লেবাননত 9,384 জন লোক আহত হৈছে ইজৰাইলৰ ক্ষেপণাস্ত্ৰ আক্ৰমণত